আজিৰ ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব এটা ধুনীয়া ফেচ পেক, যিটো ৰ'দে ছালখন পুৰি পেলাই এতিয়া ৰোৱা তোলা কৰা দিনত হয়তো বহুত বেছি ছালখন পুৰি পেলাই ৰ'দে, সেইবাবে এটা ফেচ পেক বনাইছোঁ। ব'লক তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মই এয়া লগাই দেখুৱাইছোঁ আপোনালোকক। আপোনালোকে এইদৰে লগাব পাৰিব আৰু ঘৰতে থকা বস্তুৰে বনাম পেকটো। আৰু লগতে পথাৰলৈ গ'লোঁ, ভিডিঅ'টোত অকণমান দেখাই দিছোঁ। পথাৰলৈ গ'লোঁ ৰোৱা সাজিবলৈ বুলি, ৰোৱা ডুবি গ'ল আমাৰ পথাৰবিলাকত, দেখিছেনে বাৰু? আৰু পথাৰৰ পৰিৱেশকো অকণমান দেখাই দিলোঁ আপোনালোকক। ব'লক তেতিয়া ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল আৰু আমিও ভালে আছোঁ বাৰু। আৰু মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এইফালে দেখিছেনে, কাপোৰ একদম থৈ দিছোঁ ধুবলৈ বুলি নহয়, আচলতে এবাৰ ধুইছিলোঁ আৰু ঘৰত কমফৰ্ট নাই হ'লে, আৰু বৰষুণ দি আছে, বতৰটো ডাৱৰীয়া, সেইকাৰণে মানে গোন্ধ ওলাই গৈছে কাপোৰবিলাক, আৰু সেইকাৰণে এনেকৈ থৈ দিয়া হৈছে। আৰু এইকেইদিন মানে পথাৰত গৈ গৈ ৰ'দে মুখখন ঢাকি পেলালে, দেখিছেনে বাৰু কেনেকুৱা হৈ গৈছে? আপোনালোকে ভিডিঅ'ত দেখি চাগে গম পাইছে, মুখখন বহুত বেছি মানে বেয়া হৈ গৈছে। সেইকাৰণে ভাবিছোঁ অকণমান ধুনীয়া হৈ লওঁ, নিজে ধুনীয়া হৈ থাকিলে নিজকে ভাল লাগে। সেইকাৰণে ভাবিছোঁ ঘৰতে ফেচ পেক এটা বনাওঁ আৰু আপোনালোককো দেখাম। আৰু এনেও কোলামোলা মানুহ বাহিৰত গ'লে মানে চবেই হাঁহেই, সেইকাৰণে এতিয়াতো যাব নোৱাৰি আৰু এইটো ৰূপ লৈ পিনে বাহিৰলৈ। আৰু সেইকাৰণে ফেচ পেক এটা বনাম, আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। যদি ভাল পায় আপোনালোকে লাইক কমেণ্ট কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা থাকিল। আৰু আজি ঘৰত থকা বস্তুৰে ফেচ পেক বনাবলৈ লৈছোঁ আৰু বস্তুকেইটা যোগাৰ কৰি লওঁ ব'লক তেতিয়াহ'লে। আৰু তাৰ বাবে প্ৰয়োজনীয় বস্তু হ'ল, মেইন বস্তু হ'ল অমিতা। এইটো অমিতা আৰু চাইজটো দেখিছেনে বাৰু কেনেকুৱা? আৰু আমাৰ গছত লাগি থাকিবলৈ নাপায়, চৰাই খাই দিয়ে, এয়া এটা পকিছিলে যেনে তেনে পালোঁ। আৰু লাগিব আমাক এয়া লগতে কফি, আৰু কফি কিন্তু খাই বেয়া পাওঁ আৰু এনেকৈ ব্যৱহাৰ কৰিবলৈ মই আনি থোৱা নিচিনা হয়। কফি খাই ইমান ভাল নাপাওঁ, কেতিয়াবা মাজে সময়ে খাওঁ বাৰু। আৰু অমিতাটো ধুনীয়াকৈ এতিয়া ফালি ল'ম, ফালি পিনে মাজৰ অংশখিনি উলিয়াই ল'ব লাগিব, কেইচামুচমান লৈ ল'ম মই। আপোনালোকে নিজৰ জোখাৰে ল'ব পাৰিব, যদি ইচ্ছা কৰে ফেচ পেকটো ব্যৱহাৰ কৰিব পাৰিব আৰু ব্যৱহাৰ কৰি চাব এবাৰ, তেতিয়া গম পাব আপোনালোকে মুখখনৰ কিমান ধুনীয়া এটা ফেচ আহে। আৰু ঘৰত থকা বস্তুৰে যিহেতু নেচাৰেল হয়, সেইকাৰণে একো অপকাৰ কৰিব নোৱাৰে মানে। আৰু নিজৰ জোখাৰে ধুনীয়াকৈ অমিতাখিনি উলিয়াই ল'লোঁ, অকণমান পিচি ল'ব লাগে, মিক্সাৰত দিলে বেছি ভাল হয় কিন্তু আমাৰ কাৰেণ্টৰ প্ৰব্লেম আছে। আৰু লগতে মই ইয়াত দি দিলোঁ ময়দা অলপমান দি দিছোঁ। আৰু তাৰপিছত আৰু এটা বস্তু আমাক লাগিব, এইটো হ'ল এলোভেৰা। এলোভেৰাটো কিমান ভাল ছালৰ কাৰণে এইটো জানেই। আৰু বাকী এইকেইটা বস্তুৱে মিলাব লাগিব, ধুনীয়াকৈ মিক্স কৰিব লাগিব। এলোভেৰাটো আৰু বহুত বেছি ভাল ছালৰ বাবে। আৰু মোৰ দেখিছে নহয় ছালখন কেনেকুৱা হৈ গৈছে, কিমান মানে বহুত বেয়া হৈ গৈছে। কেমেৰাত অকণমান ভালে লাগিছে কিন্তু ওচৰৰ পৰা বহুত বেছি বেয়া হৈ গৈছে, পুৰা ক'লা ক'লা হৈ গৈছে মানে জেগাই জেগাই, হাতবিলাকো হৈ গৈছে আৰু মুখখনতো, মুখখনে হাততো হৈ গৈছে, চবতে মানে প্ৰায় হৈ গৈছে। আৰু এতিয়া দুদিনমান ওলাব নোৱাৰিম চাগে ৰ'দলৈ, আৰু বেছিকৈ আৰু ৰ'দটো বহুত বেছি চোকাকৈ ওলাইছে, সেইকাৰণে এনেকুৱা অৱস্থা হৈ গৈছে। আৰু এলোভেৰা জেলখিনি ধুনীয়াকৈ মই এনেকৈ কটাৰীখনে এনেকৈ চুচি চুচি উলিয়াই লৈছোঁ। আৰু এনেকৈ কিছুমানে ফণী দিয়ে উলিয়ায়, কিছুমানে যাৰ যেনেকুৱা ইচ্ছা। মই এতিয়া এনেকৈ কটাৰীখনৰ আগটো এনেকৈ এনেকৈ মাৰি দিলোঁ, সেইখিনি এনেকৈ ওলাই গ'ল জেলখিনি। আৰু বেছি দিয়া নাই বাৰু, অলপমান দিছোঁ। আৰু লগতে এতিয়া ইয়াতে দি দিম কফি। কফি এচামুচ নিদিওঁ বাৰু, আধা চামুচমান দিব লাগিব, আৰু বেছি এটা দিলেও বহুত বেছি আঠা হৈ যাব, সেইকাৰণে অলপমান কমকৈ দিব লাগিব কফিটো। আৰু এতিয়া ধুনীয়াকৈ এইখিনি মিক্স কৰিব লাগিব, চামুচখনে ধুনীয়াকৈ লৰাই লৰাই মিক্স কৰি পেলাব লাগিব। আৰু এয়া দেখিছে এনেকৈ মিক্স কৰিব লাগিব, বেছি গোটা গোটা হৈ থাকিলে আপোনালোকে মিক্সাৰত দি ল'ব পাৰিব। আৰু মই এতিয়া আমাৰ কাৰেণ্টটো অকণমান প্ৰব্লেম দি আছে, সেইকাৰণে মিক্সাৰত দিয়া নাই, ধুনীয়াকৈ এনেকৈয়ে মই মিক্স কৰিছোঁ আৰু ইমান গোটা গোটাও হৈ থকা নাই। অমিতাবিলাক ধুনীয়াকৈ ভাঙি দিলোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ হৈ গৈছে আৰু ক'ব পাৰি, বহুতখিনি হৈ গ'ল। আৰু 10 মিনিটমান এনেকৈ গুলিব লাগিব, তেতিয়া ধুনীয়া হ'ব পেকটো। আৰু অকণমান ডাঠ কৰিব লাগিব, ইমান পাতলাও কৰিব নালাগিব, মানে মুখখনত ধুনীয়াকৈ লাগি থকা হ'ব লাগিব। আৰু পাতলা কৰিলে বিয়পি গুচি আহিব, সেইকাৰণে অকণমান ডাঠে কৰিব লাগিব। ধুনীয়াকৈ এতিয়া পেকটো হৈ গ'ল মিক্স কৰি পিনে, এতিয়া ধুনীয়াকৈ লগাব পৰা হৈ গ'ল, এতিয়া লগাব লাগে আৰু। আৰু ধুনীয়াকৈ বহি লৈছোঁ, মোৰ মুখখন দেখি গম পাইছে চাগে আপোনালোকে কেনেকুৱা হৈ গৈছে, মানে এইবিলাক গোটেই ক'লা ক'লা হৈ গৈছে।
আৰু মানে বগা বগা মাজে মাজে কোলা কোলা মাজে মাজে বগা বগা তেনেকুৱা হৈ গৈছে। এতিয়া এইখিনি ধুনীয়াকৈ লগাই লওঁ, এইখিনি ধুনীয়াকৈ গুলি লৈছোঁ আৰু এতিয়া মই লগাম, আপোনালোকে চাই থাকক। আঙুলিয়ে লগাম এনেকৈ, ইমান পাতলা কৰিব নালাগে, অকণমান দাঁতমৰীয়া কৰিব লাগে তেতিয়া তলত পৰি নাযায়। আৰু এনেকৈ লগাই পিনে আপোনালোকে কিন্তু ভুলতো মানে মুখত যিয়ে নলগাওক এনেকৈ লগাই ৰ'দত কিন্তু নোলাব, তাৰ বিপৰীতহে পাব আপোনালোকে, ৰ'দত কিন্তু ভুলতো নোলাব আৰু দেই। মুখখন ধুই লৈছিলোঁ আগে মই, এতিয়া লগাই ল'লোঁ, ধুনীয়াকৈ হৈছেগৈ আৰু লগাই। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে আপোনালোকে মোৰ মুখখন কিমান কেনেকুৱা হৈ গৈছিলে, মুখখন বুলিয়ে নহয় হাতৰো মানে তেনেকুৱাই হৈছে, হাতকেইখনো আদিখন হাত দীঘল চোলা পিন্ধি আছিলোঁ সেইকাৰণে অলপ কম হৈছে। ঠাণ্ডা ঠাণ্ডা লাগি গৈছে, হৈ গ'ল মুখখনত। আৰু এতিয়া হাতীখনটো লগাই লওঁ, যিকোনো বস্তু একেদিনা একেদিনাই লগালে কোনো বগা হ'ব মানুহ চফা হ'ব, দুদিনমান ট্ৰাই কৰিব লাগিব লগাব লাগিব তেতিয়াহে অকণমান চফা হ'ব। কোনো এনেকুৱা বস্তু নাই যে একেদিনাই বগা হৈ যাব বা একেদিনাই চফা হৈ যাব, মুখ দাগ যিকোনো বস্তুৱে, চুলি এতিয়া চুলিবিলাকো এতিয়া আগ ফটা কিবা ফটা হ'লে মানে একেদিনাই একে ৰাতিতে ভাল হৈ নাযায়, বস্তুটো আপোনালোকে ইউজ কৰি থাকিব লাগিব, দুদিনৰ মূৰে তিনিদিনৰ মূৰে ইউজ কৰি থাকিব লাগিব তেতিয়া ভাল ৰিজাল্ট পাব। আৰু একেদিনাই ক'ত হ'ব চবটো নহয় ন, আৰু একেদিনাই হোৱা বস্তুটো হ'ল বহুত কেমিকেল দিয়া বা কিবা দিয়া তেনেকুৱা বস্তু হ'ব, এইবিলাকত তেনেকুৱাবিলাকত পটাপট হ'ব। এতিয়া ধুনীয়াকৈ মোৰ হৈ গ'ল, দেখিছে ধুনীয়াকৈ লগাই ল'লোঁ। কফি চেণ্টটো কিন্তু মজা ওলাইছে, কফি চেণ্টনো ভাল লাগে, খাই কিন্তু বেয়া পাওঁ, তিতা তিতা পাওঁ, খাই ইমান ভাল নাপাওঁ, ভাল লাগে তথাপিও মানে ইমান ভাল নালাগে, চাহকাপৰ নিচিনা নহয় আৰু, কিন্তু চেণ্টটো ভাল পাওঁ। আৰু এয়া ধুনীয়াকৈ 10 মিনিটমান হৈ গ'ল, দেখিছে নহয় এয়া শুকাই গৈছে পূৰা, এইবিলাক শুকাই গ'ল, এতিয়া ধুই দিওঁগৈ, তাৰপিছত আপোনালোকক দেখাম মোৰ ফেচটো কেনেকুৱা হৈছে, অকণমান হ'লেও মানে ফেচ ফেচ লাগিব আৰু, দেখাম আপোনালোকক, চাই থাকক। আৰু ধুই মেলি আহিলোঁ, তামোলৰ খাই লৈছোঁ, আৰু দেখিছে নহয় মুখখন অকণমান হ'লেও নিজকে কিবা চাফা চাফা লাগে, কিবা এটা লগালে মানে, তথাপিও কেইবাদিনো যদি ইউজ কৰোঁ অকণমান চাফা হ'ব, অকণমান মানে ভালে কাৰণে চাফা হ'ব, আগত যেনেকুৱা আছিলে তেনেকুৱা হৈ যাব, এতিয়া ৰ'দে বেছিকৈ পুৰা কাৰণে এনেকুৱা অৱস্থা হৈ গৈছিলে, কিন্তু আজি বহুত চাফা হ'ল, কালিটো কিন্তু বহুত কোলা হৈ আছিলে, একদম চকলা চকল হৈ আছিলে এইবিলাক, এতিয়া বহুত চাফা হ'ল, দেখিছে নহয় আপোনালোকে। আৰু এতিয়া যাবলৈ ওলাইছোঁ পথাৰলৈ, পথাৰত মানে পানী বেছি হৈ গৈছে বোলে, তাকে কিছুমান ৰোৱা ডুবি গৈছে, সেয়া চাবলৈ যাওঁ বৰকচোন, তেতিয়া আপোনালোককো লৈ যাওঁ। আৰু ওলাইছোঁ আমি এইফালে, এজনা ওলাইছে, ওচৰ নহয় আমাৰ পথাৰ, দূৰে হয়, সেইকাৰণে স্কুটিতে যাম আৰু, আৰু কঠীয়া কেইটামান লৈ ল'ব লাগিব, কঠীয়া কেইটামান যিবিলাকত মানে ডুবি গৈছে সেইবিলাকত অলপমান ৰুই থৈ আহিব লাগিব। এইখিনি আমাৰ কঠীয়া মোনাটোকে ভৰাই লওঁ, এইডোখৰ চাওক আমাৰ ৰাস্তা, পথাৰলৈ যোৱা ৰাস্তাৰ অৱস্থা, এয়া এনেকুৱা হৈছে। যেনেকৈ নিজে মাজেদি যাওক, দেখিছে
এনেকে কৈছে দেখিছনে বাৰু ৰাস্তাৰ অৱস্থা ইয়া ইয়া পাইছে আৰু পথাৰ খোজকাঢ়ি আহিলে আধা ঘণ্টা ওপৰ লাগে আৰু এতিয়া মানে স্কুটিত আহিছোঁ যে 5 মিনিট 10 মিনিটমান লাগিলে ৰাস্তা বোকা খোজকাঢ়ি আহিলে আধা ঘণ্টা ওপৰ লাগে এইবিলাক দেখিছোঁ হয় ইয়াৰ অলপ অলপকৈ ওলাইছে আৰু বৰ ধুনীয়া পতা মাৰিছে কিন্তু দেই পথাৰত বৰ ধুনীয়া পতা মাৰে এয়া কিমান ডাঙৰ পথাৰ দেখিছে নহয় এয়া ৰাইজসকলে লাগি আছে বাৰু খেতি বাতিত আমাৰ সেইফালে এই গজুকৰ ওচৰত আছে এতিয়া এইফালেদি যাব লাগিব এইপিনে বহুত ডোখৰ যাব লাগিব বহুত ভিতৰত সোমাই আছে আমাৰ মাটিডোখৰ এইফালে এনেকৈ এনেকৈ আলি আলি সৰু সৰু আলি আলি গৈ থ'ব লাগিব আৰু এইবিলাক দেখিছে নহয় মোক তলত চাহ কৰকচোন দ আমি বলকচোন আহি লওঁগৈ সেইখিনি সেইপিনি পানীটো যদি আগতীয়াকৈ হৈ গ'ল হয় ইমান এনেকৈ কাঠ পাৰি থৈ যাবলগীয়া নহ'ল হয় নহয় এইবোৰ দেখিছে কিমান ৰোৱা মৰি গৈছে ন আৰু ধুনীয়াকৈ খাজি মেলি হৈ গ'ল এতিয়া আকৌ আৰু আগত আছে খাজিবলৈ তাত খাজি লওঁগৈ অলপমান আকৌ পানী আহিবলৈ আছে আমাৰ কঠীয়া শেষ কি মানুহজনে কিবা এটা চাবলৈ গৈছে হয়া কিমান ডাঙৰ ৰ'দ ওলাইছে দেখিছেনে বাৰু এতিয়া কেইটা বাজিলে জানো 4:30 মানে বাজিলে তথাপিও ৰ'দ যোৱাই নাই এইকেইডাল কঠীয়াকেইডাল থৈ যাওঁ গৰু পানীতে খাই পেলালে আগটো আকৌ পানী আহিলে লাগিব নহয় এইকেইডাল কেতিয়া ধুনীয়াকৈ থৈ যাওঁ হাতি অলপ দি দিওঁ কিবা মজাত নে নিদিয়ে আৰু এইডৰা জহা ৰুইছিলোঁ আৰু এইফালে এডোখৰ এৰি থ'লোঁ মানে এইডোখৰ ৰুব পৰা অৱস্থাত নাই হ'লে টান একদম শুকান মাটি গোটেই হৈ আছিলে এতিয়া ইয়াত খাজিব লাগিব আৰু ক'ৰবাত ক'ৰবাত আছে তেনেকৈ চাই পিনে আৰু ৰুই কৰি হৈ গ'ল ৰুই কৰি মানে খাজি পিনে হৈ গ'ল এতিয়া ঘৰলৈ যাওঁগৈ আৰু তথাপিও বেলিটো দেখিছেনে বাৰু কেনেকৈ টেৰটেকৈ ওলাই আছে আৰু আজি ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব শেষত আৰু ইমানখিনিলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ থাকিল আপোনালোকলৈ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ তেতিয়া এটা বাই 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 কৈ দিয়ক বাই বাই